ধন্যবাদ জনাইছো আর দিব বিচাৰিছো যুদ্ধৰ খবৰ বাকমুটৰ পিছত এবাৰ পুতিনৰ তৰফৰ পৰা আক্ৰমণ কৰা হৈছে আফটিকা চহৰত এই চহৰত ইমানেই ভয়ংকৰ আক্ৰমণ কৰা হৈছে যে একাংশ সাধাৰণ নাগৰিকৰ এই আক্ৰমণত মৃত্যু হৈছে দুজনতকৈ অধিক নাগৰিক মৃত্যু হৈছে বহু আহত হৈছে পুতিনে টার্গেট কৰি লৈছে সাধাৰণ নাগৰিক অৱশ্যে ইয়াৰ মাজতে জেলেনস্কিও পিছ পৰি থকা নাই যুদ্ধ চলি থকাৰ সময়তে জেলেনস্কি গৈ উপস্থিত হৈছে যুদ্ধৰ ফ্ৰণ্ট লাইনত ইউক্ৰেইনৰ সৈনিকসকলক উৎসাহ দিয়াৰ বাবে সাহস দিয়াৰ বাবে জেলেনস্কিয়ে যুদ্ধৰ মাজতেই এই বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে ইফালে জাফ্ৰজিয়াত থকা যি পাৰমাণৱিক শক্তি প্ৰকল্প আছে তাৰ কাষত ধাৰাবাহিকভাৱে ৰাছিয়াই আক্ৰমণ কৰি আছে ইয়াৰ ফলত যিকোনো মুহূৰ্ততে এই পাৰমাণৱিক প্ৰকল্প বিকল হৈ পৰিব পাৰে আৰু ইয়াৰ ফলত সমগ্ৰ অঞ্চলটোতে ভয়াৱহ পাৰমাণৱিক ডিজাষ্টাৰৰ সৃষ্টি হ'ব পাৰে এই আশংকা ব্যক্ত কৰা হৈছে ইউক্ৰেইনৰ তৰফৰ পৰা ইফালে ব্ৰিটেইনে ইউক্ৰেইনক ধাৰাবাহিকভাৱে সহায় কৰি আছে ইউক্ৰেইনৰ সেনাবাহিনীয়ে ব্ৰিটেইনৰ যি চেলেঞ্জাৰ টেংক আছে সেই টেংকৰ প্ৰশিক্ষণ ইতিমধ্যেই সম্পূৰ্ণ কৰিছে ইয়াৰ পিছতেই এই টেংক লৈ ৰাছিয়াৰ বিৰুদ্ধে যুদ্ধত নামিব ইউক্ৰেইনৰ সেনাবাহিনী এফালে যুদ্ধ চলি আছে আনফালে চৰ্চা বৰ্তমান সময়ত অব্যাহত আছে পুতিন আৰু জেলেনস্কিৰ এই যুদ্ধই আগন্তুক সময়ত কোন দিশলৈ গতি কৰে সেয়াও অতিকৈ গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে কিভত থকা এয়াৰ ডিফেন্স ছিষ্টেম বৰ্তমান সময়তো ইউক্ৰেইনৰ তৰফৰ পৰা সতৰ্ক কৰি ৰখা হৈছে ইয়াৰ পাছতো কিভৰ এটা প্ৰান্তত অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে অৱশ্যে এই অগ্নিকাণ্ডত কোনো লোকৰ মৃত্যু হোৱা নাই বুলি জানিব পৰা গৈছে অৰ্থাৎ সময় যিমানেই গৈছে সিমানেই ৰাছিয়াৰ তৰফৰ পৰা আক্ৰমণ কৰা হৈছে আৰু ইয়াৰ প্ৰত্যুত্তৰ ইউক্ৰেইনে দিয়াও পৰিলক্ষিত হৈছে ৰাছিয়াৰ ডনটেক্স চহৰৰ দৃশ্যই চৌদিশে দেখা গৈছে অগ্নিকাণ্ড কেইবাখনো গাড়ী জ্বলিছে জ্বলন্ত জুইৰ কাষত ৰৈ আছে কেইবাখনো গাড়ী এই চহৰত এইদৰে ভয়ানক আক্ৰমণৰ ঘটনা এটা সংঘটিত হৈছে ইয়াৰ পিছত অঞ্চলটোত আতংকৰ সৃষ্টি হৈছে ৰাছিয়াৰ ভয়ানক মিছাইল আক্ৰমণ জনবসতিপূৰ্ণ অঞ্চলত মিছাইল নিক্ষেপ কৰিলে ৰাছিয়াই ৰাছিয়াৰ এই মিছাইল আক্ৰমণত ডনটাক চহৰৰ এই অঞ্চলটোত দুজন লোকৰ মৃত্যু ঘটিছে আঘাতপ্ৰাপ্ত হৈছে কমেও 25 জন লোক এইখিনি সময়তে ইউক্ৰেইনৰ এই ভিডিঅ'টো মন কৰক আকাশমাৰ্গৰ পৰা যুঁজাৰু বিমানেৰে মিছাইল নিক্ষেপ কৰিছে ইউক্ৰেইনৰ সামৰিক বাহিনী ইউক্ৰেইনৰ সেনাৰ লক্ষ্য ৰাছিয়াৰ সামৰিক সেনা ৰাছিয়াৰ সামৰিক ঘাটিত এইদৰে আকাশমাৰ্গৰ পৰা যুঁজাৰু বিমানেৰে আক্ৰমণ চলাইছে ইউক্ৰেইনৰ সামৰিক বাহিনী এইবাৰ এই দৃশ্য চাওক এজন স্নিপাৰে চকু দিছে ৰাছিয়াৰ সেনাক ৰাছিয়াৰ সেনাৰ গতিবিধি লক্ষ্য কৰিছে এটা সময়ত স্নিপাৰে গুলীয়াই হত্যা কৰিছে ৰাছিয়াৰ এই সেনাক ইউক্ৰেইনৰ সীমান্তৱৰ্তী বেলাৰুছত সেনাৰ যুদ্ধাভ্যাস বেলাৰুছত ৰাছিয়াই থৈছে পাৰমাণৱিক অস্ত্ৰ ভাণ্ডাৰ এই যুদ্ধাভ্যাস মন কৰক ইউক্ৰেইনৰ সীমান্তৱৰ্তী বেলাৰুছত সামৰিক বাহিনীয়ে যুদ্ধাভ্যাস আৰম্ভ কৰিছে বেলাৰুছ হৈছে ৰাছিয়াৰ বন্ধু ৰাষ্ট্ৰ এই বেলাৰুছত ৰাছিয়াই পাৰমাণৱিক অস্ত্ৰ মজুত ৰখা কেন্দ্ৰ কৰি ইতিমধ্যে বিশ্বজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে পাৰমাণৱিক অস্ত্ৰ থকাৰ সময়তো এইদৰে ভয়ানক যুদ্ধাভ্যাস কৰিছে বেলাৰুছৰ সামৰিক বাহিনী এইখিনি সময়ত বহি থকা নাই আমেৰিকা যুক্তৰাষ্ট্ৰ বুচানৰ নিকটৱৰ্তী স্থানত আমেৰিকা আৰু দক্ষিণ কোৰিয়াৰ নৌসেনা বাহিনীৰ যুদ্ধাভ্যাস মন কৰক এইদৰে যুদ্ধাভ্যাস কৰি আমেৰিকাই শক্তি প্ৰদৰ্শন কৰিবলৈ চেষ্টা চলাইছে ব্ৰিটেইনৰ চেলেঞ্জাৰ টেংক লাভ কৰিছে ইউক্ৰেইন ইউক্ৰেইন সেনাই চলাবলৈ লৈছে চেলেঞ্জাৰ টেংক এই চেলেঞ্জাৰ টেংকখন মন কৰক এইখন ব্ৰিটেইনৰ টেংক ইউক্ৰেইনৰ সামৰিক বাহিনীয়ে এই টেংক চলোৱাৰ প্ৰশিক্ষণ লৈছে এই টেংকে শত্ৰুপথ জঁপিয়াই পৰিব পাৰে এই টেংকক সহজে ৰুধিব নোৱাৰে বিভিন্ন বোমা আক্ৰমণৰ পৰা ৰক্ষা পায় এই ভয়ানক টেংকে ব্ৰিটেইনৰ এনে টেংক লাভ কৰিছে ইউক্ৰেইনৰ সামৰিক বাহিনী এইখিনি সময়তে বাখমুটৰ পৰা এটা ভিডিঅ' আহিছে বাখমুটৰ এই দৃশ্য চাওক ইউক্ৰেইনৰ এখন টেংক ৰখি আছে বাখমুটৰ যুদ্ধ বিধ্বস্ত বাখমুটত এইদৰে ইউক্ৰেইন সেনাই টেংকৰে গুলীচালনা কৰিছে ৰাছিয়াৰ সামৰিক বাহিনীৰ ওপৰত
যুদ্ধ ক্ষেত্রত হাজির হয়েছে চ্যালেঞ্জ ইউক্রেন সেনার মনোবল বৃদ্ধির চেষ্টা এই ভিডিওটো চাও ফ্রন্টলাইনত উপস্থিত হয়েছে ইউক্রেনের রাষ্ট্রপতি জেলেনস্কি জেলেনস্কিয়ে লগত লৈ গৈছে অনেক মেডেল সেনার বীরত্বর বাবে সামরিক বাহিনীর জওয়ানক এই মেডেল পিন্ধা হয়েছে আর জওয়ানের সাথে একেলগে থিয় হয়েছে জেলেনস্কি যুদ্ধক্ষেত্রত এইদরে জেলেনস্কি উপস্থিত হয়ে আসল ইউক্রেন সেনার মনোবল বৃদ্ধির চেষ্টা চলোৱা হৈছে বাকমুটৰ পৰা এটা নতুন ভিডিও আহিছে ড্ৰোন কেমেৰাত বন্দী হৈছে সমগ্র চহৰখন চহৰখনৰ অৱস্থা মন কৰক এইখন এখন সুন্দৰ চহৰ আছে ৰাছিয়াৰ সেনাৰ মিছাইল আক্ৰমণৰ ফলত চহৰখনৰ অৱস্থা এইদৰে হৈছে এইখিনি সময়তে ইউক্ৰেন সেনাই ড্ৰোনৰে ৰাছিয়াৰ সেনাক কিদৰে আক্ৰমণ কৰিছে চাওক এইখন এখন ৰাছিয়াৰ টেংক আকাশমাৰ্গৰ পৰা ড্ৰোনৰে পৰ্যবেক্ষণ কৰিছে ৰাছিয়াৰ টেংকখন ইউক্ৰেনৰ সেনাই এটা সময়ত ইউক্ৰেনৰ সেনাই এই টেংকখন উৰুৱাই দিছে দক্ষিণ কোৰিয়াত পুনৰ আমেৰিকাই চলাইছে যুদ্ধাভ্যাস উত্তৰ কোৰিয়াৰ ভাবুকিৰ পিছত সাময়িকভাৱে বন্ধ ৰখা হৈছিল যুদ্ধাভ্যাস এয়া দক্ষিণ কোৰিয়াৰ দৃশ্য দক্ষিণ কোৰিয়াৰ সৈতে মিলি আমেৰিকা যুক্তৰাষ্ট্ৰই যুদ্ধাভ্যাস চলাইছে এসপ্তাহৰ পূৰ্বপাই যুদ্ধাভ্যাস চলাইছে কিন্তু হঠাৎ উত্তৰ কোৰিয়াৰ শাসক কিম জঙে সাগৰৰ বুকুত পাৰমাণৱিক অস্ত্ৰৰ পৰীক্ষা চলোৱাৰ পিছত আমেৰিকাৰ দক্ষিণ কোৰিয়াৰ যুদ্ধাভ্যাস স্থগিত ৰাখিছিল কিন্তু এতিয়া যুদ্ধাভ্যাস পুনৰ আৰম্ভ হৈছে ৰিপোর্ট এনবি নিউজ।